ਤਾਂ ਹੈ ਹੀ। ਉਹ ਬਾਬਾ ਉਲੀਆ ਨਹੀਂ ਸੇ ਨਾ ਨਾ ਅਜੀ ਯਾਰ ਲੈ ਬਲਾਈ ਸੇ ਅਜੀ ਕੀ ਦੀ ਲੋ ਇਹ ਉਲੀਆ ਵਾ ਵਾ ਜੂ ਵਾ ਕੰਨ ਆ ਜੀ ਰੰਗ ਲੋ ਹਾਂ ਲੈ ਗਏ ਤੇ ਰਾਤ ਨੂੰ ਨਾਈ ਦਾ ਗਾਟੀ ਲੋ ਇਸ ਨੂੰ ਤੂੰ ਗਾਖੇ ਰੋ ਬੋ পকাটো লাগে নেকি জাল করাটো লাগে নেকি এবোৰ লিটা কেনেকে লয় মানে 600 টকা এ লাল যেটো একদম জাল পাৰি একদম লাল টক টক কৰি দিব গুৰ বনাব তো গুৰ এটো এ হেইটো কাটি দিলে এটো কেলা হেই লাগিছে মান বৰল দিনৰ বৰল না বৰল নাই চাচ হৈছে অঁ আৰু আছে যেতিয়া মানুহে নাই কেনে গ'ল চব মানুহ কেনে গ'লে মানুহ ঘৰত বেছি কাম নাই ন কাম বস্তু কাম নাই বস্তু অহাই নাই